গুৱাহাটী মহানগৰীৰ কদৰ্যমৰ পৰিবেশৰ কথা নতুনকৈ আৰু ক'ব নালাগে। বৰষুণৰ বতৰত ভয়াৱহভাৱে দূষিত হৈছে মহানগৰীৰ পৰিবেশ। য'তে ত'তে জাবৰ দম। পৌৰ নিগম তথা জিলা প্ৰশাসনৰ দায়িত্বজ্ঞানহীনতাৰ বাবে য'তে ত'তে সৃষ্টি হৈছে অস্থায়ী ডাম্পিং গাউণ্ডৰ। মহানগৰৰ মূল পথসমূহৰ দুই কাষে সৃষ্টি হোৱা এনে ডাম্পিং গাউণ্ডে জনস্বাস্থ্যৰ প্ৰতি কঢ়িয়াই আনিছে চৰম ভাবুকি। এনে অপৰিষ্কাৰ প্ৰদূষিত এটি অঞ্চল হৈছে লাষ্টগেটৰ সাৰ্ভে। দিনটোৰ 24 ঘণ্টা লাষ্টগেটৰ বেলতলত পথত পৰি থাকে জাবৰৰ বিশাল বিশাল দম। পৌৰ নিগমৰ কোনো কাণসাৰ নাই ইয়াৰ পৰিপ্ৰেক্ষিতত। যথেষ্ট অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত জীৱন অতিবাহিত কৰিবলৈ বাধ্য হৈছে মহানগৰবাসীয়ে। এনে পৰিস্থিতিৰ পৰা কেতিয়া উদ্ধাৰ হ'ব মহানগৰৰ নাগৰিক? এই সন্দৰ্ভত বিশেষ জানিবৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰভাৱে এইবাৰ আপোনালোকক লৈ যাব বিচাৰিছোঁ গুৱাহাটীৰ লাষ্টগেটলৈ, য'ত উপস্থিত আছে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক নয়নজ্যোতি ভূঞা। নয়নজ্যোতি ভূঞা, দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ বিভিন্ন স্থানত অস্বাস্থ্যকৰ পৰিৱেশে বিৰাজ কৰিছে, আৰু এই মুহূৰ্তত আপুনি ক'ত উপস্থিত আছে আৰু তাৰ সামগ্ৰিক পৰিৱেশ কেনেকুৱা? নয়নজ্যোতি ভূঞা, হয় চাওক দেৱজিৎ ভূঞা, যে এফালে মহানগৰীৰ আমি নিৰাপত্তাজনিত পৰিৱেশ আমি দেখুৱাইছোঁ কেনেকুৱা ধৰণৰ এটা নিৰাপত্তাহীনতাত ভুগিছে, সকলোফালে চুৰ ডকাইতৰ উৎপাত বাঢ়িছে, আৰু যিকোনো সময়ত যিকোনো ধৰণৰ ঘটনা, সেয়া হত্যাকাণ্ডই হওক, ধৰ্ষণেই হওক, চুৰিকাণ্ডই হওক, দিন ডকাইতিয়ে হওক, বা বিভিন্ন মোবাইলৰ দোকানতে হওক, বা বিভিন্ন প্ৰতিষ্ঠানত চুৰিকাণ্ডই হওক, সেয়া যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে, তেনেকুৱা এটা ছবি আমি স্পষ্টভাৱে শেহতীয়াভাৱে যোৱা কেইদিনত দেখিবলৈ পাইছোঁ গুৱাহাটী মহানগৰী। তাৰ সমান্তৰালভাৱে আমি আৰু এখন ছবি দেখিবলৈ পাইছোঁ, যিখন ছবি এতিয়া দেখুৱাম। এতিয়া নিশা বহু সময় হৈছে, কিন্তু এতিয়াও কদৰ্যময় পৰিৱেশত আছে গুৱাহাটী মহানগৰী। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তলৈ আপুনি যাওক, বিভিন্ন প্ৰান্তলৈ গ'লে আপুনি বাৰিষাৰ বতৰত দেখিবলৈ পাব যে য'তে ত'তে জাবৰৰ দম, আৰু যেন কিছুমান অস্থায়ী ইয়াত ডাম্পিং গ্ৰাউণ্ডৰ সৃষ্টি কৰা গৈছে। যিখন ডাম্পিং গ্ৰাউণ্ডে কিন্তু ইয়াৰ যিখিনি লোক আছে, মহানগৰীৰ যিখিনি ব্যক্তি লোক আছে, এই মহানগৰৰ বাসিন্দাসকলৰ কাৰণে বেমাৰৰ বীজাণু কঢ়িয়াই অনাৰ আশংকা, বা তেওঁলোকৰ জনস্বাস্থ্যৰ প্ৰতি এক ভাবুকি কঢ়িয়াই অনাৰ আশংকা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত আমি বেলতলা ৰোড, লাষ্টগেটৰ পৰা বেলতলালৈ যোৱা যিটো ৰাস্তা, সেই ৰাস্তাত আমি উপস্থিত আছোঁ। কিছু দৃশ্য দেখুৱাম, তাৰপিছত আপোনাৰ চকু কপালত উঠিব। এইফালে চাওক যে এই গোটেই ৰাস্তাটোৰ এইটো এটা ডাম্পিং গ্ৰাউণ্ডৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে, অৰ্থাৎ অস্থায়ী ডাম্পিং গ্ৰাউণ্ড। যিমান ইয়াত অস্বাস্থ্যকৰ এটা পৰিৱেশ, সেই পৰিৱেশটো আপুনি নেদেখিলে আপুনি ইয়াত অনুমান কৰিব নোৱাৰিব। আৰু এয়া ইতিমধ্যে এই জাবৰখিনিৰ কাৰণে আপুনি ৰাস্তাটো চাওক, যে ৰাস্তাটোৰ মাজভাগলৈকে জাবৰ ইয়াত সিঁচৰিত হৈ আছে। এইটোৱে হৈছে ৰাস্তা যিটো বৰ্তমান যিবোৰসমূহ গাড়ী আহি আছে, ইয়াৰ লাষ্টগেটৰ ফালৰ পৰা এই গাড়ীসমূহ আহিছে, আৰু লাষ্টগেটৰ পৰা বেলতলা ওলাবলগীয়া এই পথছোৱাৰ বৰ্তমান এনেকুৱা অৱস্থা। অৰ্থাৎ কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই, পৌৰ নিগমৰ ইয়াত কোনো ধৰণৰ কাম নাই, একদম দায়িত্বজ্ঞানহীন পৌৰ নিগমৰ স্বৰূপটো ইয়াত প্ৰকাশ পাই উঠিছে। নাকত হাত নিদিয়াকৈ আপুনি যাব নোৱাৰে, ইয়াত যিকোনো পথচাৰী যদি আহে আপুনি নাকত হাত নিদিয়াকৈ যাব নোৱাৰে। আমাৰ দুৰ্ভাগ্য, মোৰ আজি দুৰ্ভাগ্য হ'ল যে মই মাস্কখন আজি থৈ আহিলোঁ। মই ভবা নাছিলোঁ যে এনেকুৱা এটা পৰিৱেশ পাম বুলি। এগৰাকী আমাৰ ইয়াৰে, তেওঁ এইফালে পাৰ হৈ যাব বিচাৰিছিলে, কিন্তু আমাক দেখি অকণমান তেওঁ ৰৈছে, তেওঁ মুখত বৰ্তমান হাত দি আছে। অৰ্থাৎ চাওক যে কেনেকুৱা ধৰণৰ কদৰ্যময় এটা পৰিৱেশ, আৰু এই পৰিৱেশটো ইয়াত বহুদিন ধৰি, দীৰ্ঘ সময় ধৰি, দীৰ্ঘদিন ধৰি ইয়াত কিন্তু এনেধৰণে পৰি আছে, কোনো ধৰণৰ ইয়াতে পৌৰ নিগমৰ কোনো ভূমিকা নাই। কি ক'ব, এই পৰিৱেশটোত আপোনালোকে সদায় পাই আহিছে? এইবিলাক কিয় এনেকৈ নাটক কৰি আছে? এইবিলাক এইবিলাক বেয়া কথা। এইবিলাক আমি সোমাব নোৱাৰোঁ, ইয়াতে আহিব নোৱাৰোঁ, বহিব নোৱাৰোঁ, আৰু কি ক'ম? তাৰ ওপৰত আৰু একো ক'ব নোৱাৰি আহি, আপুনি যি কয় তাৰ মাজতে কৈ দিয়ক কথাটো। পৌৰ নিগমৰ গাড়ী আহে নাই চাফা কৰিব? আহে আহে, আহিলেও এই এইবিলাকে নষ্ট কৰি আছে, চব ইয়াতে পেলাই থৈ যায় মানুহবিলাক। কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই দেৱজিৎ ভূঞা। পৌৰ নিগমৰ গাড়ী আহে, মাজে সময়ে আহে, কিন্তু এই চাওক যে পৰিৱেশ এনেকুৱা, ময়ো নাকত ধৰিবলৈ বাধ্য হৈছোঁ। সম্পূৰ্ণ একদম দুৰ্গন্ধময় পৰিৱেশ এই লাষ্টগেটৰ ফালৰ পৰা বেলতলালৈ যোৱাৰ যি পৰিৱেশ, এই পৰিৱেশটো আপোনালোকে চাওক যে এয়াই হৈছে গুৱাহাটী মহানগৰী, তথাকথিত গুৱাহাটী মহানগৰী। আৰু ইয়াৰ পৰা প্ৰায় আপুনি 200 মিটাৰলৈকে আপুনি এনেকুৱা ধৰণৰ পৰিৱেশ দেখিব, সকলোফালে কদৰ্যময় এটা পৰিৱেশ। ইফালে আপোনালোকে যিমান দূৰলৈকে আমাৰ কেমেৰাই দেখুৱাইছে, এই ৰাতিৰ আন্ধাৰত এক কদৰ্যময় পৰিৱেশ, আপুনি ইয়াত উশাহ ল'ব নোৱাৰে। মহানগৰীৰ যিমান জাবৰ জোথৰ আছে, বিশেষকৈ এই অঞ্চলটোৰ ডাউন টাউন, গণেশগুৰি, বেলতলা, ছাৰ্ভে, লাষ্টগেট, হাতীগাঁও, এই অঞ্চলটোৰ যিমানখিনি জাবৰ আছে যেন ইয়াতে ইয়াতে এতিয়া এই জাবৰখিনি পেলোৱা গৈছে। কোনো ধৰণৰ ইয়াত পৌৰ নিগমৰ কোনো ধৰণৰ বিশেষ ইয়াত দায়িত্ব আমি দেখা নাই। আৰু ইয়াৰ পৰা মন কৰিবলগীয়া কথা যে ইয়াৰ পৰা মাত্ৰ, মই যিফালে পৰা গাড়ীসমূহ আহি আছে, এইটো হৈছে লাষ্টগেট ছাইড, ইয়াৰ পৰা মাত্ৰ কেইমিটাৰ মাজত আছে ৰাজধানী দিছপুৰ। অৰ্থাৎ দিছপুৰৰ যিটো বিধায়কসকলৰ যিটো আৱাসগৃহ, সেই আৱাসগৃহ ইয়াৰ পৰা মাত্ৰ কেইমিটাৰমান আঁতৰত আছে। ইয়াৰ লগতে আছে এখন ৰয়েল ডি কাছাৰ,
এখন তারকা হোটেল ইয়ার লগত আছে তাতো কই ডাঙৰ কথা এই যে জাবৰ এই জাবৰ দন্তৰ একদম লগতে আছে ডক্টৰ ভবেন্দ্ৰনাথ হৈকাৰ জি আৰোহণ জি শিশুসকলৰ কাৰণে এটা ব্যৱস্থা কৰা গৈছে এখন আশ্ৰমৰ ব্যৱস্থা কৰা গৈছে জুমিনৰ জুনি দেখাও বিচাৰো আমি ভবেন্দ্ৰনাথ হৈকাৰ জিখন আৰোহণ সেই আৰোহণখন বৰ্তমান দেখি আছে অৰ্থাৎ শিশুসকলৰ জনস্বাস্থ্যৰ প্ৰতি এই জাবৰ দন্তৰ কেনেকুৱা ধৰণৰ এটা ভাবুকি কৰি আছে আপুনি এয়া চালেই গম পাব ইফালে আৰোহণ আছে সিফালে এম এল এ হোষ্টেল আছে তাৰকা হোটেল আছে কিন্তু এই যিটো পৰিৱেশ এই পৰিৱেশটোৰ পৰা উদ্ধাৰ পোৱাৰ কোনো ধৰণৰ যেন আমি সম্ভাৱনা দেখিবলৈ পোৱা নাই আৰু আপুনি যদি নাকৰ হাত নিদিয়ে তেতিয়াহ'লে এই ৰাস্তাটো আপুনি পাৰ হ'ব নোৱাৰে অৰ্থাৎ সম্পূৰ্ণৰূপে এক কদৰ্যময় পৰিৱেশ লাষ্ট গেটৰ পৰা বেলতলালৈ যাবলগীয়া যিটো ৰাস্তা সেই ৰাস্তাটোত আমি দেখিবলৈ পাইছোঁ এনেধৰণৰ পৰিৱেশ কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই পৌৰ নিগমৰ যিসকল মুধা ফুটা ব্যক্তি তেওঁলোকে হয়তো এই কথা গমেই নাপায় আৰু এইবোৰ জাবৰ নিষ্কাশনৰ কাৰণে বিভিন্ন এন জি অ'ক দায়িত্ব দিয়া গৈছিলে বিগত সময়ছোৱা জাবৰ নিষ্কাশনৰ কাৰণে বিভিন্ন এন জি অ'ক দায়িত্ব দিয়া গৈছিলে কিন্তু সেই এন জি অ'সমূহে কি কাম কৰিছে এই ছবিয়ে ইয়াত স্পষ্টভাৱে প্ৰমাণ কৰিছে এতিয়া আমি আপীল জনাব বিচাৰিছোঁ চৰকাৰী পক্ষলৈ পৌৰ নিগমৰ মেয়ৰ আমি আহ্বান জনাব বিচাৰিছোঁ যে কেনেকুৱা এটা পৰিৱেশৰ মাজত এই অঞ্চলটো আছে আপোনালোকে এবাৰ চাই যাওকহি আপোনালোকৰ যিসমূহ কৰ্মচাৰী আছে পৌৰ নিগমৰ যিসমূহ কৰ্মচাৰী আছে আপোনালোকে এবাৰ চাই যাওকহি কেনেকুৱা কদৰ্যময় পৰিৱেশ হয় ধন্যবাদ কি আছিল আমাৰ সতীৰ্থ সাংবাদিক নয়নজ্যোতি ভূঞা আৰু নয়নজ্যোতি ভূঞাই দেখুৱালে গুৱাহাটীৰ কদৰ্যময় ৰূপ অৰ্থাৎ নেতা আছে বিষয় আছে কৰ্মচাৰী আছে বিভাগ আছে সকলোখিনি আছে কিন্তু গুৱাহাটী মহানগৰবাসী দুখ দুৰ্দশা কিন্তু আজিলৈকে অন্ত পোৱা নাই আৰু লগতে প্ৰশ্ন উত্থাপিত হৈছে এই ধৰণৰ জাবৰ নিষ্কাশনৰ ব্যৱস্থা গুৱাহাটী মহানগৰীত কৰিব বুলি বিভিন্ন ধৰণৰ চৰকাৰী আঁচনি প্ৰস্তুত কৰা হৈছিল কলৈ গ'ল সেই আঁচনিসমূহ কলৈ গ'ল ৰাজকোষৰ সেই কোটি কোটি টকা সেই মুহূৰ্তত প্ৰশ্ন উত্থাপিত হৈছে যে জনতাৰ জনস্বাস্থ্যক লৈ ভাবুকিৰ সৃষ্টি কৰা এনেধৰণৰ পৰিৱেশ ৰুধিবলৈ কিয় চৰকাৰ কিংবা বিভাগে এতিয়ালৈকে তৎপৰ ভূমিকা পালন কৰা নাই আনহাতে গুৱাহাটীত প্ৰতিদিনে সংঘটিত হৈ আহিছে অপৰাধমূলক ঘটনা সঘনে সংঘটিত অপৰাধমূলক ঘটনাত শংকিত হৈ পৰিছে মহানগৰবাসী হত্যা ডকাইতি আদি ঘটনাৰ উপৰিও চিলনিচৰৰ উপদ্ৰৱে চিন্তিত কৰি তুলিছে মহানগৰবাসী মহানগৰ আৰক্ষীয়ে যেন ৰক্ষণাবেক্ষণ দিয়াত ব্যৰ্থ হৈছে মহানগৰবাসী মঙলবাৰে ৰিহাবাৰীত সংঘটিত হ'ল এটা চেঞ্চুৰী কাণ্ড এজন যুৱকৰ সৈতে আহিছিল যুৱতী পুৱা 7 বজাত মন্দিৰৰ পৰা পূজা কৰি ওলোৱা মহিলাৰ পৰা চুৰি কৰি লৈ গ'ল চেইনডাল এখন এক্টিভা বাহনত আহিছিল যুৱক আৰু যুৱতী চোৰ দুটা চেঞ্চুৰী সমগ্ৰ দৃশ্য বন্দী হ'ল চিচিটিভি কেমেৰাত ইয়াৰ পূৰ্বে খানাপাৰাতো সংঘটিত হৈছিল আন এক অনুৰূপ ঘটনা খানাপাৰাত যুৱতীয়ে কাঢ়িলৈ যায় পথচাৰীৰ মোবাইল ফোনো উল্লেখযোগ্য যে কিছুদিন পূৰ্বে গান্ধী মণ্ডপ অঞ্চলৰ পৰা যুৱতীৰ চিলনিচুৰে মোবাইল কাঢ়ি লৈ গৈছিল এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ পৰা আৰু সবিশেষ জানিবলৈ আমি আপোনালোকক পোনে পোনে লৈ যাব বিচাৰিছোঁ আমাৰ নিউজ ডেস্কলৈ য'ত উপস্থিত আছে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক ববিতা গগৈ ববিতা গগৈ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰত এই মুহূৰ্তত যেন সৰ্বসাধাৰণ লোকৰ বাবে কোনো কাৰণতেই নিৰাপদ নহয় সবিশেষ ছবিখন কেনেকৈ বিশ্লেষণ কৰিব বিচৰা হ'ব আজিৰ দিনটোৰ প্ৰেক্ষাপটত ববিতা হয় নৱজিত ভূঞা মহানগৰীত এতিয়া নিৰাপত্তা নোহোৱা হৈছে জনসাধাৰণৰ আচলতে যদি ৰাজপথত তেওঁলোকে গাড়ীখন ৰখাই থয় তেতিয়াহ'লে গাড়ী চুৰ হৈ যায় গাড়ী অথবা বাইক চুৰি হৈ যায় আৰু তেওঁলোকে যদি ৰাজপথেৰে গৈ থাকে তেওঁলোকৰ চেইন কাঢ়ে আৰু কেতিয়াবা যদি চেইন কাঢ়ে কেতিয়াবা মোবাইল টানে মুঠতে মহানগৰীত এতিয়া জনসাধাৰণৰ নিৰাপত্তা নাইকিয়া হৈছে প্ৰতিদিনে বুলি ক'লেও ভুল নহ'ব এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে আৰু আজি যিটো ঘটনা পল্টন বজাৰ এৰিয়াত সংঘটিত হৈছে ৰিহাবাৰীত আচলতে পুৱা প্ৰায় 9:30 বজাত মহিলাগৰাকী মন্দিৰলৈ গৈছিল আৰু মন্দিৰলৈ যোৱাৰ সময়ত আচলতে তেওঁলোকে একাংশই তেওঁক চেক বুজি চাই আছিলে আৰু এইবাৰ যিটো চেইনচুৰিত নামিছে যুৱতীও আচলতে যুৱতীও চেইনচুৰি কাৰ্যত লিপ্ত হৈ পৰিছে আৰু তাৰপিছত তেওঁলোকে মহিলাগৰাকীক তেওঁলোকে পিছৰ পৰা আচলতে চাই আছিলে বহু সময় ধৰি এক্টিভা আছিলে এক্টিভাত গ্ৰীণ কালাৰৰ পেণ্ট পিন্ধি আছিলে যুৱতীগৰাকীয়ে আৰু মটীয়া কালাৰৰ শ্বাৰ্ট পিন্ধি আছিলে আৰু যুৱকজনে ৰেড কালাৰৰ শ্বাৰ্ট পিন্ধি আছিলে আৰু তেওঁলোকে বহু সময় মহিলাগৰাকীক তেওঁলোকে চাই আছিলে আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে যে যুৱতীগৰাকীয়ে ছিটত বহিয়ে আছিলে আৰু লগে লগে যুৱকজনে নামি গৈ মহিলাগৰাকী চেইন টানি আকৌ এক্টিভাখনত উঠি চেইন টানি উধাও হৈছে তাৰপৰা মোৰ ৰিহাবাৰীত এই ঘটনা এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু সেই সমগ্ৰ শিহৰণকাৰী দৃশ্য বন্দী হৈছে চিচিটিভি কেমেৰাত আৰু এই চিচিটিভি কেমেৰাৰ ভিজুৱেলে যে এইবাৰ পোহৰলৈ আনিছে যে চেইন চুৰি কাৰ্যত লিপ্ত হৈ পৰিছে যুৱতীও আৰু কেৱল এইটো ঘটনাই নহয় আমাৰ হাতত আহি পৰা খবৰ মতে কালি নিশাৰ ভাগত খানাপাৰাতো যুৱতীয়ে এগৰাকী যুৱতীৰ মোবাইল টানিছে মুঠতে কিন্তু সেই ঘটনাটো গোচৰ ৰুজু কৰা নাই দিছপুৰ আৰক্ষীয়ে সেই ঘটনাৰ খবৰ পাই বিভিন্ন ঠাইত বিচাৰি আছে আচলতে এই ঘটনাটোৰ কাৰ লগত হৈছে কাৰণ তেওঁলোকৰ হাতত খবৰটো আহিছে কিন্তু ভুক্তভোগী
কাকসাবা নাই আরক্ষীর কারণ বহু বহুতরে হইতে এনে ধরনের ঘটনা হয় একাংশে কাকসাবে আরক্ষী একাংশে কিন্তু কাক নাসাবে তেওলোকে ভাবে যে আরক্ষীর কাকসাবিলে কি হবো তেওলোকে আর জানো তেওলোকৰ হেরাই যোৱা বস্তুটো পাব সেই কারণে বহুতই আসলতে কাক নাপায় আরক্ষীর কাক নাসাবে আর মুঠতে মহানগরীত এতিয়া নিরাপত্তা নাইকিয়া হয়েছে আর আজি যেটা ঘটনা সংঘটিত হল রিহাবাড়ীত আর আরও এক চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে হেঙেরাবাড়ীত হেঙেরাবাড়ীত কি হয়েছে যে গাড়িখন রখাই থাকে আর রখাই থাকা গাড়িখনত কি করলে চুর আহি দুর্বৃত্ত আহি গাড়ির গ্লাস ভাঙি ল্যাপটপ ধর যিখিনি টকা আসলে সকলো লো উদ্ধার হয়েছে হেঙেরাবাড়ীত সেই ঘটনাটা সংঘটিত হয়েছে আর এদিনতে মহানগরীর দুই ঠাইত আসলতে এই দুটো ভয়ঙ্কর ঘটনা হয় ধন্যবাদ সেয়া আছিল আমার সতীর্থ সাংবাদিক ববিতা গগৈ আর ববিতা গগৈ জানালে যে গুৱাহাটী মহানগরীত দুটাক ঘটনা সংঘটিত হয়েছে চিলনি চুরর প্রকোপত এগারী মহিলার চেন হেরাল আর পরবর্তী পর্যায়ে দেখবলে পাওয়া গেল এখন গাড়ির ভিতর রখাই থাকা এখন গাড়ির গ্লাস ভাঙি গাড়িখনের ভিতর থাকা ল্যাপটপ আর কেবাটাও মূল্যবান সম্পত্তি দুর্বৃত্তলে উঠা হল এই মুহূর্ত স্বাভাবিকতে সেই প্রশ্ন উত্থাপিত হয়েছে গুৱাহাটীবাসী এতিয়া সুরক্ষিত নাই।